নমস্কাৰ। আজি আপোনালোকক মই এটা নতুন ভিডিঅ'ৰ যোগেদি আপোনালোকক মাজুলীলৈ স্বাগতম জনাইছোঁ। মাজুলীলৈ আপোনালোক আহিবৰ বাবে আমন্ত্ৰণ জনাইছোঁ। আপোনালোকে মাজুলীলৈ এইটো এটা সুন্দৰ কেনেকৈ আহিব মই গোটেই আপোনাক বৰ্ণনা দিব বিচাৰিছোঁ। এইটোৱেই মাজুলীৰ মূল পথ, এইটো ৰাস্তাৰেদি আপুনি মাজুলীলৈ সোমাই আহিব পাৰিব। এয়া মাজুলীলৈ অহাৰ মূল পথ। এইটো ঢকুৱাখানাৰ পৰা লখিমপুৰ জিলাৰ গোগামুখৰ পৰা ঢকুৱাখানা হৈ মাজুলীলৈ অহা মূল পথটো মই আপোনালোকক দেখাই আছোঁ। এয়া মাজুলীৰ অংশ। এয়া মাজুলীৰ ফুলনিৰ পৰা মাজুলীৰ সদৰ গড়মূৰলৈ আহি থকা মূল পথটো মই আপোনালোকক দেখাই আছোঁ। এইটোৱেই মাজুলীৰ মূল পথ, যিটো পথেদি আপুনি মাজুলীলৈ আজিৰ তাৰিখত ভাৰতবৰ্ষৰ বিভিন্ন জেগাৰ পৰা বিভিন্ন মালবাহী ডাক, বিভিন্ন কোম্পানীৰ বিভিন্ন ধৰণৰ বৃহৎ বৃহৎ গাড়ী, গুৱাহাটীৰ পৰা নৈশ বাছ, গুৱাহাটী অসমৰ বিভিন্ন প্ৰান্তৰ পৰা গুৱাহাটী ডিব্ৰুগড় পৰা আদি কৰি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা পথ যোগাযোগেৰে মাজুলীৰ লখিমপুৰ জিলাৰ গোগামুখৰ পৰা ঢকুৱাখানা হৈ মাজুলীত প্ৰৱেশ কৰাৰ ৰাস্তা। এইটো মাজুলীৰ মূল ভূখণ্ডৰ মাজত থকা ৰাস্তা। এয়া মাজুলীৰ ফুলনিৰ পৰা গড়মূৰলৈ আহি থকা মূল ৰাস্তা চোৱা মই আপোনালোকক দেখাই আছোঁ। সুন্দৰ এক ৰাস্তা, সুন্দৰ পৰিৱেশ, সুন্দৰ প্ৰাকৃতিক পৰিৱেশত আপোনালোকে মাজুলীত ভ্ৰমণ কৰিব আহিব পাৰে। মাজুলীৰ নিৰিবিলি পৰিৱেশত মাজুলীৰ সৌন্দৰ্য, প্ৰাকৃতিক সৌন্দৰ্য, মনোমোহা ৰূপ সৌন্দৰ্য উপভোগ কৰিব পাৰে। মাজুলীৰ আবেলিৰ সূৰ্যাস্তৰ দৃশ্য উপভোগ কৰিব পাৰে। গোটেই প্ৰাকৃতিক পৰিৱেশত মাজুলীৰ এই পৰিৱেশত আপোনালোকে আহি মাজুলীত আপোনালোকে মাজুলীৰ ভালকৈ উপভোগ কৰাৰ লগতে নিজৰ জীৱনটো আপোনালোকে ইয়াত উপভোগ কৰিব পাৰে। মাজুলীৰ প্ৰাকৃতিক পৰিৱেশত বিলীন হ'ব পাৰে। আহক, কি সুন্দৰ মাজুলীৰ নৈসৰ্গিক পৰিৱেশ! চালে চকু ৰোৱা, মন জোৰোৱা এক পৰিৱেশ, নৈসৰ্গিক পৰিৱেশত আপুনিও এদিন আহক মাজুলীত। মাজুলীত আপোনাৰ জীৱনটো উপভোগ কৰক, চাওকহিক মাজুলীৰ কি নৈসৰ্গিক পৰিৱেশ, মাজুলীৰ ৰাস্তা। মাজুলীৰ লখিমপুৰৰ পৰা আপোনালোকে এইটো ৰাস্তাতে ঢকুৱাখানা হৈ মাজুলীলৈ আহিব পাৰিব। মই আপোনালোকক ইতিমধ্যে ফুলনিৰ পৰা মাজুলীলৈ আহি থকা মাজুলীৰ মূল সদৰ গড়মূৰলৈ আহি থকা পথছোৱা অংশ আপোনালোকক দেখাই আছোঁ। এই পথটোৱে আপোনালোকে যিকোনো বাহনৰ যোগেদি আপোনালোকে কোনো ধৰণৰ নদী পাৰা পাৰ নোহোৱাকৈ মাজুলীলৈ আহিব পাৰে। মাজুলীৰ আপোনালোকে উত্তৰ অসমৰ দি মাজুলী লখিমপুৰ জিলাৰ লখিমপুৰ নগৰৰ পৰা ঢকুৱাখানা, লখিমপুৰ এটা মহকুমা ঢকুৱাখানালৈ আহি ঢকুৱাখানাৰ পৰা আপোনালোকে এই পথটোৱেদি মাজুলীত সোমাব পাৰে। এইটোৱেই মাজুলীৰ মূল পথ। এইটো মাজুলীৰ ফুলনিৰ পৰা গড়মূৰলৈ মূল পথছোৱা মই আপোনালোকক দেখাব যত্ন কৰিছোঁ। এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত, মাজুলীৰ নৈসৰ্গিক পৰিৱেশৰ মাজত আপোনালোকে ইয়াত আহিব পাৰে। কোনো ধৰণৰ যান জঁটৰ সমস্যা নাই। এক অপূৰ্ব পৰিৱেশ আপোনালোকক মই গোটেই পথছোৱাতে দেখাইছোঁ। দেখাইছে একদম মুকলি পথ, মুক্ত পথ, মুক্ত পথত আপোনালোকে মুক্ত মনে বাহন চলাচল কৰিব পাৰে। মুক্ত মনে আপোনালোকে ইয়াত খোজকাঢ়িব পাৰে, চাইকেল চলাব পাৰে, যিকোনো বাহন লৈ আপোনালোকে মাজুলীত পদাৰ্পণ কৰিব পাৰে। যিসকলে নিজা বাহন হয় সেইসকলে পৰিবহণ ব্যৱস্থাৰ অধীনত গুৱাহাটীৰ পৰা চলাচল কৰা নৈশ বাছত উঠিও মাজুলীলৈ আহিব পাৰে। এইটো ৰোডতেই মাজুলীলৈ নৈশ বাছ আহি থাকে। মই আপোনালোকক গোটেই পৰিৱেশটো দেখাই আছোঁ। চাওক, ৰাস্তাৰ পৰিৱেশ দেখাই আছোঁ, এক সুন্দৰ পৰিৱেশ, মাজুলীৰ পৰিৱেশ। মাজুলীত আপোনালোক আহিলে সেই গড়মূৰৰ পৰা আপোনালোকে বিভিন্ন জেগালৈ মাজুলীৰ সত্ৰানুষ্ঠানসমূহ ভ্ৰমণ কৰিব পাৰে। এয়া হ'ল গড়মূৰৰ মাজুলীৰ ফুলনিৰ পৰা গড়মূৰলৈ আহি থকা পথছোৱা মই আপোনালোকক দেখাইছোঁ। এক সুন্দৰ পৰিৱেশ, সন্ধ্যাবেলা আবেলিবেলা সূৰ্যাস্তৰ সময়ৰ পৰিৱেশ, চিকিমিকি ডাৱৰীয়া বতৰত আপোনালোকক মই সুন্দৰ পৰিৱেশত দেখাব যত্ন কৰিছোঁ। সূৰ্যাস্তৰ সময়, কানিমণিৰ সময়, কিছু কিছু বাহনৰ আপোনালোকে লাইট জ্বলি থকা অৱস্থাটো দেখা পাইছে। এক সুন্দৰ পৰিৱেশত মাজুলী নৈসৰ্গিক পৰিৱেশত মাজুলীক উপভোগ কৰিবৰ বাবে মই আপোনালোকক আহ্বান জনাইছোঁ। আহিব কেতিয়াবা এই মাজুলীত, একেলগে ফুৰিম, একেলগে মাজুলীৰ নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিব পাৰোঁ। মাজুলীৰ সত্ৰানুষ্ঠান মিলনলৈ যাব পাৰিব, বিভিন্ন জেগাত থকা আউনীআটী সত্ৰ, ঐতিহ্যপূৰ্ণ আউনীআটী সত্ৰ, দক্ষিণপাট সত্ৰ, বেঙেনাআটী সত্ৰ, গড়মূৰ সত্ৰ, কমলাবাৰী সত্ৰ আপোনালোকে
উপভোগ কৰিব পাৰিব। লগতে মাজুলীৰ পৰা বহি বিশ্ব সংযোগী মাজুলী যোৰহাট সংযোগী দলং, মাজুলীৰ পৰা উত্তৰ লখিমপুৰ বিহপুৰীয়া সংযোগী দলঙলৈ আপোনালোকে গোটেই অঞ্চল ভ্ৰমণ কৰিব। আজিৰ বাবে মই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।